ইয়াতে কোনো তাৰ আপাৰ লিমিট নাই যিমান টকাৰ প্ৰয়োজন সিমান টকা আমি দিম আমাৰ নৰ্মছ আছে সেই নৰ্মছ মতে যিমান টকাৰ প্ৰয়োজন আজিৰ দিনত ভাৰত চৰকাৰৰ পৰা আমাৰ 1300 কোটি টকা আমাৰ হাতত আছে গতিকে আমি আমাৰ এতিয়ালৈকে 100 কোটিও খৰচ হোৱা নাই গতিকে আমাৰ লগত স্পেচটো বহুতখিনি আছে আমি ৰাইজক সহায় কৰাত উইদিন নৰ্মছ ৰাইজক সহায় কৰাত টকা পইচাৰ কোনো অসুবিধা নাই